মোৰ অন্য এটা ইউটিউব ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ঠিকেই আছে। মই আজি বনাবলৈ ওলাইছোঁ ৰঙালাও গছৰ আগেৰে মুৰ্গী মাংস। প্ৰথমতে মই ৰঙালাও গছৰ আগবিলাক আৰু কুমলীয়া পাতবিলাক সৰু সৰুকৈ কাটি এয়া ভালদৰে ধুই ল'লোঁ। এয়া মাংসখিনিও ধুই ল'লোঁ আৰু বাকী ইনগ্ৰিডিয়েণ্টছখিনি ৰেডি কৰি ল'ম এতিয়া। এতিয়া সব ৰেডি হোৱাৰ পিছত এয়া কেৰাহীটো দিলোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত এয়া তেল দিলোঁ, তাৰপিছত পিঁয়াজ, পিঁয়াজখিনি অলপ গোল্ডেন ব্ৰাউন হোৱাৰ পিছত এয়া মাংসখিনি দি দিলোঁ। এয়া মাংসখিনি তেলৰ লগত ভালদৰে মিক্স হোৱালৈকে অলপ টাইম ঢাকি থ'ম। তাৰপিছত এয়া নিমখ দিলোঁ, হালধি আৰু এয়া জিৰা পাউডাৰ দিলোঁ, দি অলপ মিক্স কৰি ঢাকি থ'ম আকৌ। তাৰপিছত এয়া মাংসখিনি অলপ সিজাৰ পিছত এয়া আলু দি দিলোঁ। এয়া মাংস আৰু আলুখিনি ভালদৰে সিজাৰ পিছত আমি ৰেডি কৰি থোৱা ৰঙালাও আগখিনি দি দিলোঁ। এতিয়া জলকীয়া 3টা দি দিলোঁ আৰু ৰঙালাও পাতখিনি ভালদৰে সিজিবলৈ আকৌ ঢাকি দিলোঁ। এয়া গোটেইখিনি ভালদৰে সিজিলে এতিয়া আমি দিম বিলাহী। বিলাহীখিনি ভালদৰে সিজাৰ পিছত আদা নহৰু পেষ্টটো দি দিলোঁ, দি পিনে ভালদৰে অলপ মিক্স কৰি পুনৰ অলপ সময় ঢাকি দি থৈ দিম। এতিয়া জালুকৰ গুড়ি অলপ দি দিলোঁ। এতিয়া আপোনালোকক যিমানখিনি গ্ৰেভি লাগে সেই অনুসাৰে পানী দিব আৰু পানী দি ভালদৰে অলপ সময় উতলোৱাৰ পিছত এয়া আমাৰ চিকেন ৰেডি। আপোনালোকে বাৰু এনেদৰে মুৰ্গী মাংস বনায়নে? যদি বনোৱা নাই, যদি ৰেচিপিটো ভাল পাইছে তেন্তে এবাৰ বনাই চাবচোন। আপোনালোকে যদি এই ৰেচিপিটো আৰু এই ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।